হেল্ল' এভৰি ওৱান ৱেলকাম টু ইজি টু লাৰ্ণ একাডেমী আজিৰ এই ভিডিঅ'টোত এছ চি আৰ টিৰ ছ'চিয়েল ষ্টাডিজ টেক্সবুকৰ পৰা কিছুমান ইম্পৰ্টেণ্ট এম চি কিউ এই ভিডিঅ'টোত আলোচনা কৰিম যদি ভিডিঅ'টো ভাল পায় তেন্তে ভিডিঅ'টো লাইক কৰি দিব আৰু যদি চেনেলটো ছাবস্ক্ৰাইব কৰা নাই ছাবস্ক্ৰাইব কৰি দিব প্ৰথম প্ৰশ্নটো হৈছে হিন্দু নদীৰ পাৰত অৱস্থিত এখন চহৰ হ'ল অপশ্যন এ কৰাচী অপশ্যন বি বাগদাদ অপশ্যন চি লাহোৰ অপশ্যন ডি কাইৰো এই প্ৰশ্নটোৰ শুদ্ধ উত্তৰটো হ'ব অপশ্যন এ কৰাচী নেক্সট প্ৰশ্নটো হৈছে ওঠৰশ সাতাৱন্ন চনৰ চিপাহী বিদ্ৰোহৰ তৎকালীন কাৰণটো কি আছিল এই প্ৰশ্নটোৰ শুদ্ধ উত্তৰটো হ'ব অপশ্যন চি এনফিল্ড ৰাইফলৰ গুলীৰ ব্যৱহাৰ নেক্সট প্ৰশ্নটো হৈছে চিপাহী বিদ্ৰোহৰ সময়ত ভাৰতৰ গৱৰ্ণৰ জেনেৰেল কোন আছিল অপশ্যন এ লৰ্ড কাৰ্জান অপশ্যন বি লৰ্ড কেনিং অপশ্যন চি লৰ্ড ডেল হাউচি অপশ্যন ডি ওপৰৰ এজনো নহয় এই প্ৰশ্নটোৰ শুদ্ধ উত্তৰটো হ'ব অপশ্যন বি লৰ্ড কেনি পিছৰ প্ৰশ্নটো হৈছে শিক্ষাৰ অধিকাৰ আইন আমাৰ দেশত কেতিয়াৰ পৰা বলবৎ কৰা হৈছে এই প্ৰশ্নটোৰ শুদ্ধ উত্তৰটো হ'ব অপশ্যন বি দুহেজাৰ দহ নেক্সট প্ৰশ্নটো হৈছে তলৰ কোনখন নগৰক প্ৰাচীন নগৰ বুলি কোৱা হয় অপশ্যন এ দিছপুৰ অপশ্যন বি গোৱা অপশ্যন চি বানাৰচী অপশ্যন ডি আগ্ৰা এই প্ৰশ্নটোৰ শুদ্ধ উত্তৰটো হ'ব অপশ্যন চি বানাৰসী নেক্সট প্ৰশ্নটো হৈছে ৰামচৰিত মানসৰ জনপ্ৰিয়তাৰ বাবে তুলসী দাসক কাৰ অৱতাৰ বুলি কোৱা হৈছিল অপশ্যন এ ৰাম অপশ্যন বি বাল্মিকী অপশ্যন চি কৃষ্ণ অপশ্যন ডি ব্যাস এই প্ৰশ্নটোৰ শুদ্ধ উত্তৰটো হ'ব অপশ্যন বি বাল্মিকি নেক্সট প্ৰশ্নটো হৈছে গৱৰ্ণৰ জেনেৰেল ৱেলেছলিৰ সাম্ৰাজ্যবাদী নীতিটো হ'ল অপশ্যন এ কৰদ মৈত্ৰী নীতি অপশ্যন বি চিৰস্থায়ী বন্দোবস্ত অপশ্যন চি ৰেগুলেটিং এক্ট অপশ্যন ডি এটাও নহয় এই প্ৰশ্নটোৰ শুদ্ধ উত্তৰটো হ'ব অপশ্যন এ কৰদ মৈত্ৰী নীতি নেক্সট প্ৰশ্নটো হৈছে মুকনায়ক পত্ৰিকাতি কোনে প্ৰতিষ্ঠা কৰিছিল অপশ্যন এ বি আৰ আম্বেদকাৰ অপশ্যন বি মহাত্মা গান্ধী অপশ্যন চি খান আব্দুল গাফৰ খান অপশ্যন ডি জৱাহৰলাল নেহেৰু এই প্ৰশ্নটোৰ শুদ্ধ উত্তৰটো হ'ব অপশ্যন এ বি আৰ আম্বেদকাৰ নেক্সট প্ৰশ্নটো হৈছে কোনজন গৱৰ্ণৰ জেনেৰেলে ভাৰতবৰ্ষত কন্যা সন্তান হত্যাৰ দৰে কুপথা বন্ধ কৰিছিল এই প্ৰশ্নটোৰ শুদ্ধ উত্তৰটো হ'ব অপশ্যন এ উইলিয়াম বেণ্টিক নেক্সট প্ৰশ্নটো হৈছে কোনজন আহোম স্বৰ্গদেৱে স্বৰ্গুৱাত নিজৰ ৰাজধানী পাতিছিল এই প্রশ্নটির শুদ্ধ উত্তর হব অপশন এ স্বর্গদেউ সুডাংফা যদি ভিডিওটি ভাল পাইছে ভিডিওটি লাইক করে দিব আর পরবর্তী ভিডিওর চ্যানেলটি সাবস্ক্রাইব করে দিব ধন্যবাদ থ্যাংক ইউ